নমস্কাৰ, আসাম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ ছেকশ্যন এছিষ্টেণ্টৰ পোষ্টৰ বাবে আপোনালোকে যিসকলে এক্সাম দিছিল সিহঁতৰ বাবে অতি এটা ভাল খবৰ। যিহেতু এই এক্সামৰ ৰিজাল্টৰ বিষয়ে বহুতৰে মনত অনিশ্চয়তা আছিলে। ছেকশ্যন এছিষ্টেণ্টৰ মুঠ পদ আছিল 397। ৰিজাল্ট কেতিয়া আৰু কোনদিনা দিয়া হ'ব তাৰ বিষয়ে এই ভিডিঅ'ত আলোচনা কৰা হ'ব। জলসিঞ্চন বিভাগৰ ফলাফল ঘোষণা হ'ব লাষ্ট উইক অফ মাৰ্চ। আপোনালোকে সাজু হৈ থাকিব, যেতিয়া ৰিজাল্টৰ নতুন খবৰ আহিব আপোনালোকক মই ভিডিঅ'ৰ মাধ্যমৰ জৰিয়তে জনাই দিম। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰক আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। জয় আই অসম।